বাৰীৰ তামোলজোপাত ওলমি থকা টুকুৰা চৰাইবোৰ ক্ৰমাৎ নোহোৱা হৈছে। বৰ্তমান সময়ত যান্ত্ৰিকতাই আমাৰ চৌপাশৰ পৰিৱেশ জীৱকুলৰ বসতিৰ অনুপযুক্ত কৰি তুলিছে। হাবি কাটি মানুহৰ বসতি স্থাপন, যন্ত্ৰৰ কোলাহল, মোবাইল টাৱাৰ আদিৰ পৰা বিস্তৃত বৈদ্যুতিক শক্তি আদিয়ে চৌপাশৰ জীৱকুলৰ বিপদ নমাই আনিছে। বিভিন্ন জীৱৰ লগতে সুদক্ষ অভিযন্তাৰ দৰে তামোল গছত বাঁহ সাজি বসতি কৰা টুকুৰা চৰাইও ক্ৰমাৎ নোহোৱা হৈছে। আজিৰ দিনত গাঁও ভূঞে দুৰ্লভ হৈ পৰা টুকুৰা চৰাই বহুকেইটা বাঁহ দেখা গৈছে। গোলাঘাটৰ ঢেকীয়ালৰ এলেঙৰীয়া তেওঁৰ বাৰীত থকা প্ৰতিজোপা তামোল গছতেই বিগত সময়ছোৱাত জাক জাক টুকুৰা চৰাইয়ে বাঁহ সাজি পোৱালি ডাঙৰ কৰি উৰুৱাই নিছিল যদিও এইবাৰ অভাৱনীয়ভাৱে হ্ৰাস হ'ল টুকুৰা চৰাই জাকটো। মাত্ৰ এজোপা তামোল গছতেই এই দুৰ্লভ চৰাইবিধে বাঁহ সাজিছে যদিও এলেকাটোৰ পিছৰ পৰা বান্দৰৰ জাকেও টুকুৰা চৰাইৰ বাঁহত উপদ্ৰৱ চলাই কণীবোৰ খাই বাঁহবোৰ ভাঙি পেলায়। অঞ্চলটোৰ কেৱল তেওঁৰ বাৰীৰ একমাত্ৰ তামোলজোপাত থকা এই টুকুৰা চৰাইৰ জাকটো যৎপৰোনাস্তি সুৰক্ষা দিয়াৰ প্ৰচেষ্টা চলাইছে বুঢ়াবোৰে। টুকুৰা চৰাইটো বিলুপ্তিৰ দিশত হৈছে আৰু ঠিক আপোনাৰ ঘৰত ঘৰ পিছফালে টুকুৰা চৰাই পায় নেকি কি কি ক'ব? হয়, টুকুৰা চৰাইটো আগতে আমাৰ গাঁওবিলাকত প্ৰায় মানুহৰ ঘৰ তামোল গছবিলাকতেই দেখা পোৱা গৈছিলে। আমি সৰুতেতো ধেৰ আৰু, এতিয়া কিহৰ কাৰণে ক'বনো প্ৰায় কমিয়ে গ'ল। আমাৰ ঘৰত প্ৰায় প্ৰত্যেক বছৰে আহে, মোৰ এই তামোল গছজোপালে প্ৰায়ে আহে। যোৱা বছৰলৈকে বেছি আছিলে, এইবাৰটো প্ৰায় এজোপা গছতে দেখা গৈছে, কমি গৈছে। টুকুৰা চৰাইৰ লগততো আমাৰ গাঁৱলীয়া মানুহৰ সম্পৰ্কটো বহুত। আমি সৰুকালতে সেই টুকুৰা চৰাই কিবা এটা কি দাৰোগাৰ সাধু বুলি এটা আছিলে, এতিয়া ল'ৰা ছোৱালীয়ে দেখিবলৈ নাইকিয়াই হৈছে। সেইবুলি যোৱা বছৰ প্ৰায় ইয়াতকৈ বেছি কেইজোপামানত আছিলে। বান্দৰে বহুত সিহঁতক অলপ অনিষ্ট কৰিছিল। বান্দৰে বাঁহবিলাক ছিঙি দিয়ে, সিহঁতৰ যিবিলাক কণী পাৰে উমনি দিয়ে সেইবিলাক পেলাই দিয়ে, খাই দিয়ে হ'ব পাৰে, সেইকাৰণে বহুত কাৰণতে কমিয়ে আহিছে। এতিয়া বৰ্তমান আমাৰ এই ওচৰে পাঁজৰে মই এইকেইদিন কথাটো লক্ষ্য কৰিলোঁ, মানে অলপ প্ৰায় নাই, তাৰমানে নাইকিয়া হৈছে। এতিয়া ইয়াতে এজোপাতে দেখা পাইছোঁ। হয়, আপুনিতো সৰুকালৰ পৰা দেখিছিলে টুকুৰা চৰাই, এতিয়া দেখোন নাইকিয়া হৈ গৈছে, কাৰণ কি বুলি ভাবে? টুকুৰা চৰাইটো নাইকিয়া হোৱাৰ কাৰণটো টুকুৰা চৰাই বুলিয়েই নহয়, প্ৰায় ঘনচিৰিকাও নাইকিয়া হৈ গ'ল। প্ৰকৃতিৰ লগত ইহঁতৰ কিছুমান সামঞ্জস্য থাকে বুলি মই ভাবিছোঁ। প্ৰকৃতিৰ যিটো পৰিৱেশ মানে হেৰিটো ক্ৰমান্বয়ে বিলুপ্তি ঘটিছে, বিলুপ্তি ঘটাৰ কাৰণে এই টুকুৰা চৰাই ঘনচিৰিকা এইবোৰ নাইকিয়া হৈছে বুলি মই ভাবিছোঁ। গোলাঘাটৰ পৰা কল্পনা ফুকনৰ ৰিপৰ্ট।